ডিফাৰেন্সিয়েশ্যনৰ এটা প্ৰব্লেম লৈছোঁ এক্সামৰ পেপাৰৰ পৰা কুৱেশ্যনত কৈছে ইফ y ইকুৱেলছ এক্স স্কুৱেৰ্ড লগ এক্স প্লাছ 2 ডিভাইডেড বাই ৰুট অভাৰ এক্স প্লাছ 3 ই টু দি পাৱাৰ এক্স প্লাছ 4 ফাইণ্ড ডি ৱাই ডি এক্স ডেট ইজ আমাক এটা ফাংচন দিয়া আছে আৰু এই ফাংচনটোৰ ডিৰাইভেটিভ উলিয়াব লাগে চ' ফাংচনটো মই লিখি থৈ দিছোঁ এতিয়া আমি উলিয়াম ডি ৱাই বাই ডি এক্স ডেট ইজ আমি এই গোটেই ফাংচনটোৰ আগত কি লিখিব লাগিব যে ডি বাই ডি এক্স সেইখিনি মই তৎক্ষণাত লিখি দিছোঁ এতিয়া আমি কি কৰিম যে এই ফাংচনটোত থকা গোটেইকেইটা এলিমেণ্টছৰ আগত ডি বাই ডি এক্স লিখি দিব লাগিব চ' ডি বাই ডি এক্স এক্স স্কুৱেৰ্ড লগ এক্স দেন প্লাছ ডি বাই ডি এক্স অফ 2 বাই আণ্ডাৰ ৰুট এক্স ইয়াতে চোৱা 2 ডিভাইডেড বাই ৰুট অভাৰ এক্স ইয়াক কেনেদৰে লিখি ল'ব পাৰি যে 2 ডিভাইডেড বাই ৰুট অভাৰ এক্স ইয়াক এনেকৈ লিখিব পাৰি যে 2 ইনটু 1 ডিভাইডেড বাই ৰুট অভাৰ এক্স দেন 2 ইনটু 1 ডিভাইডেড বাই ৰুট অভাৰ এক্স ইয়াক আকৌ কেনেদৰে লিখিব পাৰি আমি জানো যে ৰুট অভাৰ এ ইজ ইকুৱেল টু এ টু দি পাৱাৰ হাফ চ' ৰুট অভাৰ এক্স ইয়াক লিখিব পাৰি এক্স টু দি পাৱাৰ হাফ আকৌ 2 ইনটু 1 ডিভাইডেড বাই এক্স টু দি পাৱাৰ হাফ ইয়াক আকৌ কেনেকৈ এক্সপ্ৰেছ কৰিব পাৰি যে 1 ডিভাইডেড বাই এ টু দি পাৱাৰ এম ইজ ইকুৱেল টু এ টু দি পাৱাৰ মাইনাছ এম চ' আমি 1 বাই এক্স টু দি পাৱাৰ হাফ ইয়াক কেনেদৰে লিখিব পাৰোঁ যে এক্স টু দি পাৱাৰ মাইনাছ হাফ চ' 2 ডিভাইডেড বাই ৰুট অভাৰ এক্স ইয়াৰ ঠাইত আমি এইটোও লিখি দিব পাৰোঁ আল্টিমেটলি আমি ইয়াক ডিফাৰেন্সিয়েট কৰিলে প্ৰথমতে এনেদৰে কৰি ল'ব লাগিব চ' ইয়াৰ ঠাইত এইখিনি লিখি দিছোঁ যে 2 ইনটু এক্স টু দি পাৱাৰ মাইনাছ হাফ এতিয়া ডি বাই ডি এক্স অফ 3 ই টু দি পাৱাৰ এক্স প্লাছ ডি বাই ডি এক্স 3 ই টু দি পাৱাৰ এক্স আৰু লাষ্টত কি হ'ব যে ডি বাই ডি এক্স অফ 4 প্লাছ ডি বাই ডি এক্স অফ 4 এতিয়া প্ৰথমতে আমি এই পাৰ্টটো সলভ কৰিব লাগিব ইয়াতে চোৱা ডিৰাইভেটিভ অফ এক্স স্কুৱেৰ্ড লগ এক্স ইয়াতে এক্স স্কুৱেৰ্ড আৰু লগ এক্স মাল্টিপ্লাই হৈ আছে চ' ইয়াক ডিফাৰেন্সিয়েট কৰিলে আমি ডিফাৰেন্সিয়েশ্যনৰ প্ৰডাক্ট ৰুল ইউজ কৰিব লাগিব প্ৰডাক্ট ৰুলটো কি আছিল প্ৰডাক্ট ৰুলটো তৎক্ষণাত ইয়াতে লিখি দিছোঁ যে ডি বাই ডি এক্স অফ f of x into g of x is equal to f of x into derivative of g of x then plus g of x derivative of f of x so yate f of x or ঠাইত কিমান আছে x squared আৰু g of x or ঠাইত আছে log x so yak আমি প্ৰডাক্ট ৰুলৰ ফৰ্মুলা মতে ভাঙি দিওঁ এই ইকুৱেল সাইনটো মই অলপ লেফটত লৈছোঁ প্ৰথমতে লিখিব লাগিব f of x that is x squared then derivative of g of x that is log x then plus g of x মানে কি log x derivative of f of x মানে ইয়াতে কিমান আছে x squared ইয়াতে হাইলাইট কৰা পৰ্চনখিনিৰ আমি এক্সপানশ্যন কৰি এইখিনি পালোঁ এতিয়া নেক্সট আহিব এই প্লাছ চিম্বলটো দেন প্লাছ 2x টু দি পাৱাৰ মাইনাছ হাফ ইয়াৰ ডিৰাইভেটিভ কিমান হ'ব যে মাইনাছ হাফ ইনটু 2 কিমান হ'ব যে মাইনাছ 1 দেন এক্স আৰু পাৱাৰত 1 কমি যাব অলৰেডি কিমান আছে মাইনাছ হাফ আৰু 1 কমি যাব কিমান হ'ব যে মাইনাছ 3/2 so x or power লিখিম minus 3/2 then a plus 2 লিখিব লাগিব derivative of 3 e to the power x derivative of e to the power x equals কিমান হয় যে e to the power x এ হয় so derivative of 3 e to the power x is equal to
3 e to the power x, then plus derivative of 4 কিমান 0 কারণ derivative of a constant number is 0, so plus 0. এতিয়া এইখিনি আমি simplify কৰিম x squared into derivative of log x, derivative of log x is equal to 1 by x, so এইখিনিৰ ঠাইত হ'ব 1 by x, then plus log x, derivative of x squared কিমান হ'ব 2x, then plus into minus কি হ'ব minus 1 into x কিমান x powerত minus 3 by 2 plus 3 e to the power x. এতিয়া এইখিনি simplify কৰা x squared by x, x, then plus log x 2x ইয়াক এনেদৰে নাৰাখে এই 2x টো জাষ্ট আগত লৈ আহা 2x log x, then minus x to the power minus 3 by 2, চোৱা a to the power minus m ইয়াক লিখিব পাৰি এনেদৰে যে 1 divided by a to the power m, so x to the power minus 3 by 2 ইয়াক এনেদৰে লিখিব পাৰি যে 1 over x to the power 3 by 2, then lastত plus 3 e to the power x, 3 e to the power x, so এইটো হৈছে আমাৰ required answer, that is the derivative of the function y. Thank you.